নমস্কার প্ৰিয় দৰ্শক, আজি মই আপোনালোকৰ আগত সমাজকৰ্মী অন্ধবিশ্বাসৰ বিৰুদ্ধে যুঁজ দি অহা সংগ্ৰামী বিৰুবালা ৰাভাৰ বিষয়ে কিছু দুআষাৰ লিখিছোঁ। আৰু এয়া মই কিছুমান বাতৰি কাকতৰ পৰা বা কিছুমান লেখনিৰ পৰা মই সংগ্ৰহ কৰি আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। নিশ্চয় আপোনালোকে সকলোৱে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব। তেখেত এজন সমাজৰ হকে কাম কৰা নিস্বাৰ্থ মহিলা। আমি আহকচোন তেখেতৰ বিষয়ে কিছু জানো। সমাজকৰ্মী বিৰুবালা ৰাভা সংগ্ৰাম আৰু পৰিচয়। বিৰুবালা ৰাভা এজন সমাজকৰ্মী মহিলা। তেখেতৰ জন্ম হৈছিল গোৱালপাৰা জিলাৰ ঠাকুৰভিলা নামে এখন ভিতৰুৱা গাঁৱত 1954 চনত। তেখেতৰ বিবাহ হয় ঠাকুৰভিলা গাঁৱৰ এজন কৃষকৰ সৈতে। তেওঁ পঞ্চম শ্ৰেণীলৈকে পঢ়িছিল। বিৰুবালা ৰাভা সমাজৰ কামত জড়িত আছিল। অন্যায় আৰু অন্ধবিশ্বাসৰ বিৰুদ্ধে মাত মাতি সমাজ সচেতনতা আনিছিল। অন্ধবিশ্বাস, ডাইনী হত্যা আদিৰ বিৰুদ্ধে সংগ্ৰাম কৰি আহিছিল। অন্ধবিশ্বাসত বলি হোৱা লোকক সহায় কৰি অন্ধবিশ্বাস আঁতৰাবলৈ সংগ্ৰাম কৰিছিল আৰু জনসাধাৰণৰ মাজত সচেতনতা আনিবৰ বাবে চেষ্টা কৰি আছে। নৰ্থ ইষ্ট নেটৱৰ্ক নামৰ আগশাৰীৰ সংগঠনে 2005 চনত শান্তিৰ নোবেল বঁটা প্ৰেৰণ কৰিছিল। 2021 চনত ভাৰত চৰকাৰে চতুৰ্থ সৰ্বোচ্চ অসামৰিক সন্মান পদ্মশ্ৰী বঁটাৰে সন্মানিত কৰে। প্ৰিয় দৰ্শক, আমিও বিৰুবালা ৰাভাৰ দৰে সমাজত যদি অন্ধবিশ্বাস, ডাইনী হত্যা আদি চলি থকা দেখা পাওঁ, তাৰ বিৰুদ্ধে আমি মাত মাতি আহিব লাগিব। তেতিয়াহে সমাজ শান্তিময় হ'ব আৰু অন্ধবিশ্বাসৰ পৰা আঁতৰত থাকিব পাৰিব। ধন্যবাদ।